নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছো কেৰিয়াৰ চইচৰ এটা নতুন ভিডিঅলৈ যিসকল ছাত্ৰীয়ে নেগ্ৰিমছৰ বিএসসি নাৰ্ছিং আৰু এমএসসি নাৰ্ছিংৰ বাবে আবেদন কৰিছিলে তেওঁলোকৰ এন্ট্ৰেন্স এক্সামিনেশ্যনৰ ওপৰত নেগ্ৰিমছৰ ফালৰ পৰা হেহতিয়াকৈ এখন নটিফিকেশন জাৰি কৰিছে যে তেওঁলোকৰ এই বছৰ এন্ট্ৰেন্স এক্সামিনেশ্যন হ'ব নে নাই আৰু আজি আমি এই ভিডিঅ'ত সেই অফিচিয়েল নটিফিকেশনখনত কি কোৱা হৈছে ভিডিঅ'টো কম সময়ৰ ভিতৰতে সবিশেষ জনাই আছো ভিডিঅ'টো হেককে চাবলৈ নাপাহৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব লেটেষ্ট আৰু হেহতি আপডেটৰ বাবে ইখনে হৈছে এই অফিচিয়েল নটিফিকেশন যি এই নটিছখন আজিৰ ডেটত ইস্যু কৰা হৈছে 7 ছেপ্টেম্বৰ নটিফিকেশনখনত কোৱা হৈছে যে in pursuance to the circular number F.22-10/2020 INC dated 10 July 2020 issued by the Indian Nursing Council, New Delhi. It is for information to all concerned that NEIGRIHMS Shillong will not be holding the proposed entrance examination for admission into BSc and MSc Nursing course for the session 2020-21 scheduled to be held on 12 and 13 September 2020 in consideration to the present global pandemic situation due to COVID-19. অৰ্থাৎ ইয়াতে কোৱা হৈছে যে মহামাৰী COVID-19 ৰ প্ৰাদুৰ্ভাৱৰ বাবে শিলঙৰ বিএসসি নাৰ্ছিং আৰু এমএসসি নাৰ্ছিংৰ বাবে এন্ট্ৰেন্স এক্সামিনেশ্যন অনুষ্ঠিত নহয় যিটো 12 আৰু 13 ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত হোৱাৰ কথা আছিল লগতে নটিছখনত এইটো কোৱা হৈছে যে এই বছৰ যেহেতু এন্ট্ৰেন্স এক্সামিনেশ্যন নহয় গতিকে তেওঁলোকক কেনে ধৰণে এই বছৰ এডমিশনটো দিয়া হ'ব এটা 2 নম্বৰ পেগামটোত কোৱা হৈছে যে the admission to be above courses for the academic year 2020-21 will be on the basis of marks obtained by the eligible candidate in the last qualifying examination respectively. অৰ্থাৎ এই বছৰৰ তেওঁলোকৰ যে লাষ্ট কোৱালিফাইং এক্সামিনেশ্যনৰ মাৰ্কছ আছিল সেই মাৰ্কছ অনুসৰি তেওঁলোকক বিএসসি নাৰ্ছিং আৰু এমএসসি নাৰ্ছিংত 2020 আৰু 21 বৰ্ষৰ বাবে এডমিশন দিয়া হ'ব এটা যিসকল ছাত্ৰী ইয়াতে এপ্লাই কৰিছিলে তেওঁলোকে এতিয়া এটা কাম কৰিব লাগিব ইয়াতে কোৱা হৈছে যে under the above circumstance the concerned candidates are hereby asked to submit their attested copy of the original class to 10+2 mark sheet and UG mark sheet respectively for BSc and MSc nursing latest by 21st September 2020 to the examination cell NEIGRIHMS Maudhindiang Shillong 793018 through email neigr.exam@gmail.com অৰ্থাৎ যিসকল ছাত্ৰী এমএসসি আৰু বিএসসি নাৰ্ছিংৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকে এতিয়া ইমেইলৰ জৰিয়তে তেওঁলোকৰ লাষ্ট কোৱালিফাইং এক্সামিনেশ্যনৰ মাৰ্কশ্বিটসমূহ এইটো ইমেইল এড্ৰেছলৈ পঠাই দিব লাগিব 20 ছেপ্টেম্বৰ আগত অৰ্থাৎ যিসকলে বিএসসি নাৰ্ছিংৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকে 10+2 অৰ্থাৎ 12ৰ মাৰ্কশ্বিটখন পঠাই দিব লাগিব আৰু এই মাৰ্কশ্বিটখন এটেস্টেড কপি পঠাব লাগিব অৰ্থাৎ প্ৰথমে জেৰক্স কৰি ল'ব তাৰ পৰা আপোনালোকে সিগনেচাৰ কৰিব সেই সিগনেচাৰ কৰা কপিখনে আপোনালোকে এইটো ইমেইল এড্ৰেছলৈ পঠাব লাগিব 21 ছেপ্টেম্বৰ আগত আৰু যিসকলে এমএসসি নাৰ্ছিংৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকে বিএসসি নাৰ্ছিংৰ মাৰ্কশ্বিটখন পঠাব লাগিব আৰু এইটো কামো তেওঁলোকে 21 ছেপ্টেম্বৰ আগত কৰিব লাগিব নটিছখনত এইখিনি কথাই উল্লেখ কৰা আছিল আশা কৰিছো ভিডিঅটো সকলোৱে নিশ্চয় বুজি পালে যদি ভিডিঅটো ভাল পালে তেনেহলে প্লিজ লাইক কমেন্ট এণ্ড লগতে যদি চেনেলটো নতুন কৰি আছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা নটিফিকেশন বেলটো অল কৰি ৰাখিবলৈ নাপাহৰিব ভিডিঅটো ইমানতে শেষ কৰিছো ধন্যবাদ